বন্ধু সিতুসিং হাজংৰ জীৱন বিখ্যাত সহজসাধ্য নহয়, তথাপি বন্ধু কমল গোস্বামীৰ অনুৰোধ ৰক্ষা কৰি ঋতুঞ্জয় ভূঞাৰ এক বিনম্ৰ প্ৰয়াস অদম্য। এমাদিমা বয়সৰ কিছু পিছতে মা নামৰ অৰ্ধ আকাশখনে পূৰ্ণ আকাশখনৰ ৰং ল'লে, আচম্বিতে আৰু অজানিতে, হয়তো কাৰণে অথবা অকাৰণে। সেইখন আকাশেই লাহে লাহে, মাহে মাহে, বছৰে বছৰে মোক আগুৱাই দিলে নীলাখিনীৰ অসীমতাৰ ফালে। মিঠা সপোনবোৰে, কেঁচা সপোনবোৰে বুকুচা পাতি দিলে। পথাৰ সমাৰ হাবি জংগলে, খাল দোং জান জুৰিয়ে, ওখ চাপৰ পৰ্বত পাহাৰে, নৈ বিল গিৰিকন্দৰে, সমতল অসমতলে, মালভূমি গিৰিপথে, দিনে নিশাই কেৱল সাহস দিলে যুঁজি যুঁজি সুৰুজমুখী হ'বলৈ। এতিয়া ফুলৰ মেলা প্ৰতি প্ৰভাতে, প্ৰতিটো দিনৰ পলে পলে, প্ৰতিটো নিশাৰ অনুপলে।